জুনমণি ৰাভাৰ মৃত্যুৰ ৰহস্য ৰহস্যৰ ওপৰি ৰহস্যৰ সৃষ্টি হৈছে। এতিয়া জুনমণি ৰাভাৰ মৃত্যুৰ পাঁচ মাহ উকলি গ'ল আৰু এই কেইটা দিনত জুনমণি ৰাভাৰ চূৰ্ণ বিচূৰ্ণ বাহনখন তাতে পৰি ৰ'ল, অৰ্থাৎ থানাৰ ভিতৰতে চৌহদতে পৰি ৰৈছে। চূৰ্ণ বিচূৰ্ণ বাহনখনৰ ভিতৰত শেহতীয়াকৈ দুটা মোবাইল উদ্ধাৰ হৈছে। আজি পাঁচ মাহে কোনেও নেদেখা, পাঁচবাৰকৈ সেই বাহনখনৰ ওচৰলৈ যোৱা, চি বি আইৰ তদন্ত চলি থকা সময়ত, ইয়াৰ পূৰ্বে চি আই ডিৰ অভিযান চলিছিল, তদন্ত চলিছিল, তেতিয়াও কিন্তু কোনেও নেদেখিলে এই দুটা মোবাইল ফোন। দুৰ্ঘটনা সংঘটিত হোৱাৰ পিছত ক্ৰেনেৰে যেতিয়া চূৰ্ণ বিচূৰ্ণ বাহনখন লৈ অনা হৈছিলে, তেতিয়াও কিন্তু মোবাইল ফোন দুটা তাতেই আছিলে, সেয়াও কোনেও নেদেখিলে। প্ৰথম অৱস্থাত যেতিয়া আৰক্ষীয়ে ঘটনাস্থলীত উপস্থিত হৈ গোটেই কথাখিনি তদন্ত কৰিছিল বা গোটেই বাহনখন চাইছিল, নিৰীক্ষণ কৰিছিল, তেতিয়াও কিন্তু মোবাইল দুটা কোনেও নেদেখিলে। আনকি তেজ লগা সেই ৰুমালখনো কোনেও নেদেখিলে। পাঁচ মাহৰ মূৰত দুটা মোবাইল উদ্ধাৰ হৈছে। ইমানতে শেষ হোৱা নাই, ইমানতে ৰহস্যৰ ওৰ পৰা নাই। যেতিয়াই মোবাইল দুটা উদ্ধাৰ হৈছিল, তেতিয়াই ৰহস্যৰ সৃষ্টি হৈছিল, প্ৰশ্ন উত্থাপন হৈছিল, সঁচাকৈ মোবাইল ফোন দুটা আজি ইমান মাহে বাহনখনৰ ভিতৰতে পৰি ৰৈছিল নে? কোনেও নেদেখিলেই নে ইমান দিনে? বাহনখনটো চোৱাও হৈছিল, যিহেতু সেই যিখন বাহনে যিখন টেংকাৰৰ যেতিয়া দুৰ্ঘটনাগ্ৰস্ত হৈছিল, সেই কণ্টেইনাৰ বাহনখন, ক্ষমা কৰিব, কণ্টেইনাৰখনকো যিহেতু চোৱা গৈছিলে, গতিকে তাৰপিছতো এই বাহনখন কিহৰ বাবে চোৱা নহ'লে বা ভিতৰত দুটা মোবাইল থকাটো কিয় কোনেও নেদেখিলে? চিন ৰিক্ৰিয়েটো কৰা হৈছিলে, তাৰপিছতে দুটা মোবাইল পোৱা গৈছে। ৰ'ব, দুটা মোবাইলতেও শেষ হোৱা নাই। আমি ভাবিছিলোঁ যে হয়তো চি বি আইৰ তদন্ত শেষ পৰ্যায়ে পাইছেগৈ, মোবাইল ফোন দুটা উদ্ধাৰ হৈছে, যিয়ে নহওক যাৰে নহওক মোবাইল ফোন দুটা উদ্ধাৰ হৈছে, যিমান দিনেই নহওক যিমান মাহেই নহওক দুটা মোবাইল ফোন অৱশেষত উদ্ধাৰ হৈছে, জুনমণি ৰাভাৰ মোবাইল ফোন দুটা। এতিয়া নতুন কথাটো হৈছে যে এই মোবাইল ফোনৰ এটা ফোনহে জুনমণি ৰাভাৰ, ইটো ফোন কাৰ? আৰু এটা মোবাইল যিহেতু উদ্ধাৰ হৈছে, গতিকে আৰু এটা ফোন কাৰ? এটা কথা তেতিয়া ওলাইছিল যে জুনমণি ৰাভাই সেইদিনাখন নিশাৰ ভাগত যিহেতু তেওঁ ওলাই আহিছিল, তেওঁ থানাৰ পৰা ওলাই আহিছিল, কোৱা হৈছিলে যে তেওঁ নিজে বাহনখন চলাই আহিছিল, গতিকে এক্সপ্ৰেছ বাহনখন তেওঁ চলাই আহিছিলে, তেওঁ অকলে আছিল বুলিয়ে কোৱা হৈছিলে, কথা বহুত ওলাইছিল। কাৰণ 10 বজাত যেতিয়া মাতৃয়ে তেওঁক ফোন কৰিছিলে ঘৰলৈ অহা নহাক লৈ, তেতিয়া তেওঁ কৈছিলে যে তেওঁ আভাজ্যোতি ৰাভাৰ সৈতে আছে। গতিকে তেতিয়া এটা প্ৰশ্ন উত্থাপন হৈছিলে যে আভাজ্যোতি ৰাভা মৃত্যুৰ মুহূৰ্তলৈকে লগত আছিল নেকি, সেইখিনি সময়লৈকে আছিল নেকি আভাজ্যোতি ৰাভা? তেনেকুৱা প্ৰশ্ন আছিল। আভাজ্যোতি ৰাভাক চি আই ডিয়ে কেইবাবাৰো জেৰা চলাইছিল, গতিকে আভাজ্যোতি ৰাভাক জেৰা চলোৱা হৈছিলে, কিন্তু জেৰাৰ পিছতো বহু বিশেষ এটা কথা বা বিশেষ এটা ফল দেখিবলৈ পোৱা নগ'ল। এতিয়া কথা হৈছে প্ৰকৃততে জুনমণি তাত দুটা মোবাইল কেনেকৈ ওলাল, আৰু এটা মোবাইল কাৰ? মোবাইলটো সঁচাকৈয়ে যদি বেলেগৰ হয় তেতিয়াহ'লে কাৰ হ'ব পাৰে? সঁচাকৈ যদি সেই মোবাইলটো জুনমণিৰ নহয় তেতিয়াহ'লে বাহনত আৰু কোন আছিল? অন্য কাৰোবাৰ মোবাইল ফোন জুনমণিয়ে লগত ৰাখিছিল নেকি? যদি ৰাখিছিল তেতিয়াহ'লে কাৰ মোবাইল ফোন লগত ৰাখিছিল? জুনমণি ৰাভাই কোনো বেলেগ মানুহৰ মোবাইল ফোন এটা লগত ৰাখিব জানো, য'ত নেকি সেই নিশাটো তেওঁৰ বাবে এটা বিশেষ নিশা আছিলে, খুব বেছি চিন্তাৰ কাৰণ থকা এটা নিশা আছিলে, সেয়া সকলো অৱগত, সেই কথা পুনৰ এবাৰ দোহাৰিবলৈ নাযাওঁ। কিন্তু যিয়ে নহওক সেই নিশাটো তেওঁৰ বাবে যিহেতু এটা বিশেষ, খুব বিশেষভাৱে আচলতে তেওঁৰ বাবে এটা অতি ষ্ট্ৰেছ লোৱা, অতি চিন্তা কৰি থকা এটা নিশা আছিলে, আৰু সেইবাবে তেওঁ সেই সময়ছোৱাত ওলাই আহিছিল বুলি এটা ধাৰণা কৰা হৈছিলে। তেওঁৰ মানসিকভাৱে তেওঁ যিহেতু ঠিক নাছিলে, গতিকে তেওঁ সেইবাবে ওলাই আহিছিল নেকি, এনেকুৱা প্ৰশ্ন উত্থাপন হৈছিলে। বিভিন্ন প্ৰশ্ন উত্থাপন হৈছিলে জুনমণি ৰাভাৰ বাহন দুৰ্ঘটনাগ্ৰস্ত হোৱাৰ পিছত। ৰাইজে বহু প্ৰশ্ন কৰিছিল, সেই দুৰ্ঘটনাটো কেনেকৈ হ'বলৈ পালে, বাহনখনত আৰু কোনোবা আছিল নেকি, নে মানসিকভাৱে অসুস্থ হৈ বা বহু বিশেষ এটা তেওঁ মানসিক চাপত আছিলে আৰু সেই মানসিক চাপত থকাৰ বাবে তেওঁ গৈ সেই কণ্টেইনাৰ বাহনখনত খুন্দা মাৰিছিল নেকি, এনেকুৱা ধৰণৰ প্ৰশ্নবোৰ, বহু প্ৰশ্নৰ অৱতাৰণা হৈছিল। কোনে কৈছিল সেয়া স্বাভাৱিক এটা এক্সিডেণ্ট নাছিল, সেয়া এটা হত্যাকাণ্ড আছিল? গতিকে এই গোটেইখিনি অভিযোগৰ বাবেই চি আই ডিৰ পৰা চি বি আইলৈ হস্তান্তৰ হ'ল। চি বি আই তদন্ত চলাই গৈছে, প্ৰক্ৰিয়া চলাই গৈছে। আমি এতিয়ালৈকে দেখিবলৈ পালোঁ ৰুণা নেওগেই হওক বা লীনা দলেই হওক, এছ পিসকলকো জেৰা চলাই থকা হৈছে। গতিকে জেৰাৰ ভিতৰত প্ৰত্যেকগৰাকী সোমাইছে, প্ৰত্যেকগৰাকী লোক বা প্ৰত্যেকগৰাকী আৰক্ষীকে জেৰা চলোৱা হৈছে,
গোটেই পুঙ্খানুপুঙ্খ রূপত তদন্ত চলাই থকা হয়েছে, যাতে কতো একো সুরুঙা রয়ে না যায়। তার মজার অতিকৈ তাৎপর্যপূর্ণ কথাটো হয়েছিল, ইমান দিনের পিছত পাঁচ মাহর অন্তর দুটা মোবাইল ফোন উদ্ধার হয়েছিল, এখন তেজ লগা রুমাল উদ্ধার হয়েছিল, যত আজি ইমান দিন ধরে বাহনখন তাত পড়ি আছিল, তারপরে কিন্তু কোনেও সেই মোবাইল ফোন দুটা দেখা নাছিল। এগারী আরক্ষীর মৃত্যু, মন করব এগারী আরক্ষীর মৃত্যু হয়েছিল, গতি সেই বাহনখনক ইমান এনে ধরনের এড়িয়ে দিয়া হয়েছিল নাকি, যত পুঙ্খানুপুঙ্খভাবে পূর্বরেপরা তাদের বাহনখনের ভিতরভাগ চা হওয়া নাছিল নাকি, প্রশ্ন আছে সকলরে। কিন্তু যে নহক, মাতৃর অভিযোগ আছে, মাতৃ এটা কথাই কৈছিল যে মোর জুনমণিয়ে পিন্ধি থাকা ফোনের চেইনডাল কলৈ গল, মোর জুনমণির হাতত থাকা মোবাইল ফোনটা কলৈ গল, কোনে নিলে? মোবাইল ফোন উদ্ধার হল, কিন্তু দুটা হল, এটা জুনমণি, আনটো কার? আন এক প্রশ্ন, আর যদিহে গাড়িখনত দুজন লোক আছিল, ঘটনার তদন্ত এতিয়া অন্য গতি লাভ।